কৰিব লাগে। অসমীয়া জাতিৰ পৰা জাতি দিব বিচৰাই জাতি ধংসী আইনখন ৰাজ্যত আকৌ আৰম্ভ হ'ল কা বিৰোধী আন্দোলন। অসমত পুনৰ প্ৰতিবাদমুখৰ হৈ পৰিছে ৰাজপথ। বাইক ৰেলীৰে পুনৰ কা বিৰোধী আন্দোলনৰ দৃশ্যপট দেখা গ'ল ৰাজপথত। মহামাৰী কৰোণাৰ বাবে দেশত চলি থকা লকডাউনৰ বাবে যোৱা কেইবামাহো কা বিৰোধী আন্দোলন স্তব্ধ হৈ আছিল, যদিও পুনৰ আৰম্ভ হ'ল কা বিৰোধী আন্দোলন। সদৌ অসম ছাত্ৰ সন্থাই পুনৰ আৰম্ভ কৰিলে কা বিৰোধী আন্দোলন। সামাজিক দূৰত্ব বৰ্তাই ৰাখি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আৰম্ভ কৰিলে কা বিৰোধী আন্দোলন। বৰ্তমান ক্ৰমাত সৰ্বত্ৰে দেখা গৈছে আছুৰ তীব্ৰ প্ৰতিবাদ। জাতিৰ অস্তিত্ব জটিল সন্ধিক্ষণতেই বিশ্বব্যাপী কৰোণা মহামাৰীয়ে গ্ৰাস কৰাৰ ফলত অসমৰ দল সংগঠন আৰু জনসাধাৰণে সামাজিক দূৰত্ব তথা চৰকাৰী নিৰ্দেশনাক সন্মান জনাই আহিছে। কা বিৰোধী আন্দোলনৰ পুনৰ আৰম্ভৰ উমান হিচাপে আজি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই বিশাল বাইক ৰেলীৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বিভিন্ন ধৰণৰ চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰিলে ৰাজপথ। আৰম্ভ কৰিব লাগে আৰু অসমীয়া জাতিৰ পৰা জাপি দিব বিচৰা এই জাতি ধংসী আইনখন কোনো কাৰণত অসমবাসীয়ে মানি নলয় আৰু আহি থাকিবলগীয়া দিনত অসমবাসীয়ে ইয়াৰ জোৰদাৰ আন্দোলন কৰি যাব, বিৰোধিতা কৰি যাব। গতিকে সমগ্ৰ অসমবাসীক এই আন্দোলনত পুনৰ জঁপিয়াই পৰিবৰ কাৰণে আমি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ। আজি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই সমগ্ৰ ডিব্ৰুগড় জিলাখনক আমি পৰিভ্ৰমণ কৰি খিলঞ্জীয়া ৰাইজক সজাগ আৰু সচেতন কৰিছোঁ যে নাগৰিকত্ব সংশোধনী আইন 2019 BJP চৰকাৰে বলপূৰ্বকভাৱে দাপি দিব বিচাৰিছে। আচলতে এই আইনখনে অসমৰ খিলঞ্জীয়া বিৰোধী আৰু অসমৰ ভাষা সাহিত্য সংস্কৃতিৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে। গতিকে এই আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। এই BJP চৰকাৰখনে জাতি মাটি ভেটি সুৰক্ষা প্ৰদানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি শাসনলৈ আহিছিল, কিন্তু এই চৰকাৰখনে জাতীয় অস্তিত্ব সংকটত পেলাই এতিয়া ভাষা সাহিত্য সংস্কৃতিৰ ভাবুকি কঢ়িয়াই আনি নিষেধ কৰিব বিচাৰিছে। গতিকে এই BJP চৰকাৰখনক আমি সকীয়নি প্ৰদান কৰিছোঁ যে অতি সোনকালে এই নাগৰিকত্ব সংশোধনী আইন 2019 বাতিল কৰিব লাগিব, অন্যথা কিন্তু ব্যাপকভাৱে গণতান্ত্ৰিক আন্দোলন আমি আগবঢ়াই লৈ যাবৰ কাৰণে বাধ্য। হয়, আচলতে এই BJP চৰকাৰখনে উত্তৰ পূৰ্বাঞ্চলক মাহিয়াই দৃষ্টিৰে যে চাই এই কথাটো প্ৰতিপন্ন হৈছে। ইখনৰ পিছত ইখন আইন জনবিৰোধী নীতি তেওঁলোকে গ্ৰহণ কৰি অসমীয়া খিলঞ্জীয়া ৰাইজ লগতে উত্তৰ পূৰ্বাঞ্চলক তেওঁলোকে একেবাৰে নিষেধ কৰিব বিচাৰিছে। কেৱল মাত্ৰ পুঁজিপতিৰ স্বাৰ্থত এই BJP চৰকাৰখনে কাম কৰিছে। খিলঞ্জীয়া জনসাধাৰণ সৰ্বসাধাৰণ ৰাইজৰ যি স্বাৰ্থ, সেই স্বাৰ্থক জলাঞ্জলি দি BJP চৰকাৰখনে কেৱল মাত্ৰ পুঁজিপতিৰ স্বাৰ্থত কাম কৰিছে। আমি গতিকে BJP চৰকাৰখনক সকীয়নি প্ৰদান কৰিব বিচাৰিছোঁ। জনসাধাৰণৰ স্বাৰ্থত কাম কৰি, জনসাধাৰণৰ স্বাৰ্থক গুৰুত্ব প্ৰদান কৰি চৰকাৰখনে কাম কাজ আগবঢ়াই নিয়ক, অন্যথা কিন্তু পৰিণাম ভুগিব লাগিব। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে কা বাতিলৰ দাবীত আমাৰ আজি ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ বিভিন্ন প্ৰান্তত, ডিব্ৰুগড় জিলাৰ অন্তৰ্গত বিভিন্ন প্ৰান্তত আমি সজাগতা সৃষ্টি কৰিবৰ বাবে এনেধৰণে বাইক ৰেলীৰ জৰিয়তে আমি আজি সজাগতা সৃষ্টি কৰিছোঁ। আমাৰ এটাই কথা, নাগৰিকত্ব সংশোধনী আইন কা কোনোপধ্যে অসমৰ জনসাধাৰণে মনা নাই আৰু নামানে। কা বাতিল কৰিব লাগিব, যিকোনো মূল্য বিনিময়ত BJP চৰকাৰখনে কা বাতিল কৰিব লাগিব, অন্যথা ইয়াৰ পৰিণাম পৰিস্থিতি অসমত ভয়ংকৰ হ'ব। এই কথা কিন্তু স্পষ্ট। ব্যুৰো ৰিপৰ্ট, অসম টুডে।